রাজনীতির এটা অতিকে গুরুত্বপূর্ণ খবর। কাইলৈ চারিটা লোকসভা সমষ্টিৰ বাবে ৰাজ্যৰ তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণ অনুষ্ঠিত হ'ব আৰু তাৰ বাবে এতিয়া সকলো প্ৰকাৰে সাজু হৈছে নিৰ্বাচনী আয়োগ। কিন্তু লক্ষণীয় বিষয়টো হৈছে অসমৰ চাৰিটাকৈ লোকসভা সমষ্টিত এতিয়া প্ৰাৰ্থী আছে, প্ৰাৰ্থীৰ সংখ্যা হৈছে 47 গৰাকী আৰু 47 গৰাকী প্ৰাৰ্থীৰ ভিতৰত কোনে মাৰিব এতিয়া সেই খাহি, অৰ্থাৎ কাইলৈ দিনটোত EVMত ভাগ্য বন্দী হ'ব 47 গৰাকীকৈ প্ৰাৰ্থীৰ। আমি সবিস্তাৰে খবৰটো লৈ অহাৰ চেষ্টা কৰিম। আৰু কাইলৈ ৰাজ্যত তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ ভোটগ্ৰহণ আৰু চাৰিটা সমষ্টিৰ বাবে ৰাজ্যত অনুষ্ঠিত হ'ব ভোটগ্ৰহণ। গুৱাহাটী, বৰপেটা, ধুবুৰী, কোকৰাঝাৰ সমষ্টিত ভোটগ্ৰহণ কাইলৈ দিনটোত অনুষ্ঠিত হ'ব আৰু তাৰ বাবে ব্যাপক প্ৰস্তুতি এতিয়া নিৰ্বাচনী আয়োগৰ। চাৰি সমষ্টিত EVMত বন্দী হ'ব 47 গৰাকী প্ৰাৰ্থীৰ ভাগ্য। আৰু গুৱাহাটী সমষ্টিত মুঠ ভোটাৰৰ সংখ্যা হৈছে 20,39,765। আৰু গুৱাহাটী সমষ্টিত মুঠ প্ৰাৰ্থীৰ সংখ্যা হৈছে 8 গৰাকী। আৰু হাই প্ৰফাইল নেতা হৈছে মীৰা বৰঠাকুৰ আৰু বিজুলী কলিতা মেধি। বৰপেটাত মুঠ ভোটাৰৰ সংখ্যা হৈছে 17.6 লাখ। আৰু ধুবুৰীত মুঠ ভোটাৰৰ সংখ্যা হৈছে 26.60 লাখ। আৰু কোকৰাঝাৰত সমষ্টিত মুঠ ভোটাৰৰ সংখ্যা হৈছে 14,72,901। আৰু সৰ্বাধিক ধুবুৰীত ভোটাৰৰ সংখ্যা আছে। আৰু ধুবুৰী লোকসভা সমষ্টিটো এনেদৰে এতিয়া নিৰ্বাচন প্ৰত্যেকটো অৰ্থাৎ চাৰিটাকৈ লোকসভা সমষ্টিত এনেদৰে কাইলৈ দিনটোত নিৰ্বাচন অনুষ্ঠিত হ'ব। চাৰিটা সমষ্টিৰ বাবে ৰাজ্যত অনুষ্ঠিত হ'ব কাইলৈ দিনটোত ভোটগ্ৰহণ। তাৰ বাবে এতিয়া সাজু হৈছে নিৰ্বাচনী আয়োগ। গুৱাহাটী, বৰপেটা, ধুবুৰী, কোকৰাঝাৰ সমষ্টিত ভোটগ্ৰহণ অনুষ্ঠিত হ'ব কাইলৈ দিনটোত। চাৰি সমষ্টিত EVMত বন্দী হ'ব 47 গৰাকীকৈ প্ৰাৰ্থীৰ ভাগ্য। আৰু তাৰ বাবে এতিয়া নিৰ্বাচনী আয়োগে ব্যাপক তৎপৰতা হাতত লোৱা দেখিবলৈ পোৱা গৈছে। সকলো প্ৰকাৰে সাজু হৈছে নিৰ্বাচনী আয়োগক চাৰিটা সমষ্টিত যাতে সুকলমে নিৰ্বাচন অনুষ্ঠিত কৰিব পাৰে, ভোটগ্ৰহণ কৰিব পাৰে, তাৰ বাবে প্ৰস্তুতি চলোৱা দেখিবলৈ পোৱা গৈছে। আৰু কিছু কিছু স্থানলৈ আজিয়ে ৰাওনা হৈছে, আজিৰ দিনটোতে ৰাওনা হোৱা দেখিবলৈ পোৱা গৈছে। সমান্তৰালকৈ কালিৰ দিনটোতো ৰাওনা হৈছে, দেওবাৰে ৰাওনা হৈছে একাংশ লোক বা নিৰ্বাচনী বিষয়া বা পুলিং এজেণ্ট, যাতে কোনো ধৰণৰ সমস্যাৰ সন্মুখীন নহয় তাৰ বাবে এনেদৰে আগতীয়াকৈ গমন কৰা দেখিবলৈ পোৱা গৈছে ভোটকেন্দ্ৰসমূহলৈ। আৰু এই মুহূৰ্তত আমি তথ্য সহকাৰে গ্ৰাফিক্স প্লেটৰ জৰিয়তে তথ্য লৈ অহাৰ চেষ্টা কৰিম। প্ৰত্যেকটো সমষ্টিত, চাৰিটাকৈ সমষ্টিত কোনে কোনে কেনেধৰণে প্ৰস্তুতি চলাইছে, কিমান ভোটাৰ আছে, কোন কোন প্ৰাৰ্থী আছে, আমি সবিস্তাৰে এইটো যে তথ্য জনাম গ্ৰাফিক্স প্লেটৰ জৰিয়তে লৈ অহাৰ চেষ্টা কৰিছোঁ। আমি গ্ৰাফিক্স প্লেটৰ জৰিয়তে ধুবুৰীত মুঠ ভোটাৰৰ সংখ্যা হৈছে 26.60 লাখ, ইয়াত ধুবুৰীৰ তথ্য। আৰু ধুবুৰীত বিধানসভা সমষ্টি আছে গোলকগঞ্জ, গৌৰীপুৰ, ধুবুৰী, বীৰসিং, জৰুৱা, বিলাসীপাৰা, মানকাছাৰ, জলেশ্বৰ, গোৱালপাৰা, পূব আৰু সৃজন গ্ৰাম, মন্দিয়া আৰু চেঙা, এইকেইটা সমষ্টিৰ বাবে ধুবুৰী লোকসভা সমষ্টিৰ অন্তৰ্গত। ধুবুৰীত AIDF-ৰ প্ৰাৰ্থী আছে বদৰুদ্দিন আজমল। আৰু কংগ্ৰেছৰ ৰকিবুল হুছেইন, ধুবুৰীত কংগ্ৰেছৰ ৰকিবুল হুছেইন বদৰুদ্দিন আজমলৰ মাজত এখন যুঁজ। লগতে অসম গণ পৰিষদৰ জাবেদ ইছলাম, BJP আৰু অগপৰ সমৰ্থিত প্ৰাৰ্থী জাবেদ ইছলাম, মুঠ ভোটাৰৰ সংখ্যা গুৱাহাটীৰ তথ্য। গুৱাহাটীত মুঠ ভোটাৰৰ সংখ্যা 20,39,000। গুৱাহাটী বিধানসভা সমষ্টি পশ্চিম গোৱালপাৰা, দুধনৈ, চমৰীয়া, বকু, ছয়গাঁও, পলাশবাৰী, দিছপুৰ, ডিমৰীয়া, নিউ গুৱাহাটী, গুৱাহাটী চেণ্ট্ৰেল, এইকেইটা সমষ্টি বিধানসভা সমষ্টি গুৱাহাটীৰ অন্তৰ্গত। মুঠ প্ৰাৰ্থীৰ সংখ্যা 8 গৰাকী। গুৱাহাটীত মুঠ প্ৰাৰ্থীৰ সংখ্যা হৈছে 8 গৰাকীকৈ। আৰু মহানগৰৰ 5 বিধানসভা সমষ্টিৰ মুঠ ভোটাৰৰ সংখ্যা হৈছে 10.40 লাখ। আৰু গুৱাহাটীত BJP-ৰ বিজুলী কলিতা মেধি, BJP-ৰ প্ৰাৰ্থী হৈছে বিজুলী কলিতা মেধি, কংগ্ৰেছৰ মীৰা বৰঠাকুৰ, গুৱাহাটী কংগ্ৰেছৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰৰ মাজত এখন তুমুল যুঁজ, হাই প্ৰফাইল নেতাৰ মাজত যুঁজ। বৰপেটা লোকসভা সমষ্টি, বৰপেটাত মুঠ ভোটাৰৰ সংখ্যা 17.6 লাখ, 17.6 লাখ। আৰু বিধানসভা সমষ্টি বৰপেটাৰ অন্তৰ্গত অভয়াপুৰী, বঙাইগাঁও, ভৱানীপুৰ, হৰভোগ, বৰপেটা, বকাবতৰী, বজালী, হাজু, শুৱালকুছি, বৰক্ষেত্ৰী, নলবাৰী আৰু টিহু। আৰু বৰপেটাত চাৰিকোণীয়া প্ৰতিদ্বন্দ্বিতা ফণী ভূষণ চৌধুৰী, অগপ, অসম গণ পৰিষদৰ প্ৰাৰ্থী ফণী ভূষণ চৌধুৰী, চাৰিকোণীয়া প্ৰতিদ্বন্দ্বিতা। আৰু কংগ্ৰেছৰ আছে দীপ বায়ন, বৰপেটাত কংগ্ৰেছৰ দীপ বায়ন।
আর সিপিআইএমর মনোরঞ্জন তালুকদার বরপেটাত সিপিআইএমর মনোরঞ্জন তালুকদারের মাজত যুঁজ আর নির্দলীয় দুলু আহমেদ দুলু আহমেদে এটা নির্দলীয়ভাবে বরপেটার নির্বাচনত অবতীর্ণ হয়েছে প্রতিদ্বন্দ্বিতা আগবাইছে আর কোকরাঝার তথ্য লো কোকরাঝারত মোট ভোটার সংখ্যা 14,000 ক্ষমা করব 14,72,901 আর বিধানসভা সমষ্টি গোসাইগাঁও দতমা কোকরাঝার বাউংখুঙ্গি পর্বতজোড়া সিডলি চিরাং বিজনি মানা আর বাক্সা এয়া হয়েছে কোকরাঝার লোকসভা সমষ্টির তথ্য কোকরাঝারত ইউপিপিএলর প্রার্থী হয়েছে জয়ন্ত বসুমতারী বিজেপি ইউপিপিএলর সমর্থিত প্রার্থী জয়ন্ত বসুমতারী বিপিএফর হাম্পা বরগয়ারী আর মুঠ ভোটারের সংখ্যা হয়েছে 26.60 লাখ ধুবুরী তথ্য জানাইছো পুনর্বার বিধানসভা সমষ্টিত এদরে এটা প্রত্যেকটি লোকসভা সমষ্টিত এদরে ভোটারের সংখ্যা লগতে এনেদরে এটা জানিব পৰা গৈছে এই সকল প্রার্থী আছে প্রার্থীসকলের মাজত তীব্র যুঁজ হব আর তার বাবে এনেদরে এটা সাজু হওয়া দেখবলে পাওয়া গেছে আর এই মুহূর্তে আমি পুনর্বার ভোটারের তালিকা লৈ আহিম কিমান পুরুষ মহিলা ভোটার আছে আমি সবিস্তারে জানাবলৈ চেষ্টা করিম প্রথমে গুয়াহাটির তথ্য লৈ অহার চেষ্টা করিম গ্রাফিক্স প্লেটের জড়িয়ে গুয়াহাটিত মুঠ ভোটারের সংখ্যা 21,81,319 পুরুষ ভোটারের সংখ্যা হয়েছে 11,03,376 আর মহিলা ভোটারের সংখ্যা হয়েছে 10,77,865 তৃতীয় লিঙ্গর ভোটারের সংখ্যা হয়েছে গুয়াহাটিত 78 গৰাকী এ গুয়াহাটির তথ্য আর তারপর আমি অন্য একটা সমষ্টি লৈ যাবলৈ চেষ্টা করি কোকরাঝার সমষ্টি কোকরাঝারত মুঠ ভোটারের সংখ্যা হয়েছে 14,70,271 কোকরাঝারের তথ্য পুরুষ ভোটারের সংখ্যা হয়েছে 7,35,270 আর মহিলা ভোটারের সংখ্যা হয়েছে 7,35,001 এয়া হয়েছে কোকরাঝারের তথ্য আন একটা লোকসভা সমষ্টি ধুবুরী মুঠ ভোটারের সংখ্যা হয়েছে 16,43,403 আর পুরুষ ভোটারের সংখ্যা 13,53,952 আর মহিলা ভোটারের সংখ্যা হয়েছে 12,89,851 আর বরপেটার তথ্য লৈ আহিছো বরপেটার মুঠ ভোটারের সংখ্যা হয়েছে 19,49,873 আর পুরুষ ভোটারের সংখ্যা হয়েছে 9,88,570 আর মহিলা ভোটারের সংখ্যা হয়েছে 9,61,303 আর এনেদরে এটা এই সকল ভোটারে নির্বাচিত করব মন পছন্দর প্রার্থীগুলিকে অর্থাৎ কেবাগাকিও প্রার্থী 47 গৰাকীক প্রার্থী আছে চারিটাক লোকসভা সমষ্টিত আর এই সকল প্রার্থীর ভাগ্য বন্দী হব কাইলৈর দিনট ইভিএমত কোনে মারিব সেই হাঁহি ইভিএমত যেহেতু ভাগ্য বন্দী হব আর তারপরতেই যেহেতু দেখবলে পাওয়া গেছে নির্বাচনের তৎপরতা বৃদ্ধি পাইছে প্রত্যেকে এটা নিজাববীয়ক নির্বাচনী প্রচার চলালে আর তারপর এনেদরে এটা কাইলৈর দিনট সেই বিশেষ ক্ষণ বহু প্রত্যাশিত ক্ষণটা পাইছেহি সময় আহি পাইছে আর কাইলৈর দিনট এনেদরে এটা এই সকল প্রার্থীর ভাগ্য বন্দী হব ইভিএমত আর কোনে মারিব সেই হাঁহি দিয়া পরবর্তী সময় লক্ষণীয় হব কিন্তু তাৎপর্যপূর্ণ বিষয়টি হয়েছে কাইলৈর দিনট কিন্তু বতরে এটা ভয়ঙ্কর রূপ লব পারে বলে আঞ্চলিক বতর বিজ্ঞান কেন্দ্রে জারি করেছে সতর্কবাণী আর তার মাজতো এনেদরে এটা নির্বাচনী আয়োগে বিশেষ তৎপরতার সুকলমে নির্বাচন অনুষ্ঠিত করবর প্রয়াস চলাইছে যদিও বতরে বিধি পথালি দিয়ে তেনেহলে কিবা নহয় কিবা বিকল্প ব্যবস্থা হয়তো করা করব আর তার এনেদরে এটা সাজু হয়েছে নির্বাচনী আয়োগ।